নমস্কাৰ। বৰ্তমান সমগ্ৰ ভাৰততেই লগতে অসমতো পুৰণি পেঞ্চন নীতিৰ বাবে বহুত দিনৰ পৰাই এটা প্ৰতিবাদী কাৰ্যসূচী ৰূপায়িত হৈ আহিছে আৰু ইয়াৰ কাৰণে এটা বৃহৎ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে 12 অক্টোবৰত পুৰণা পেঞ্চন নীতি যাতে বাহাল ৰাখে আৰু নতুন পেঞ্চন নীতি সম্পূৰ্ণভাৱে বাতিল কৰিবৰ কাৰণে তাৰ কাৰণে আজি সমগ্ৰ ভাৰততে এটা আন্দোলনৰ আৰু অনশনৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে 12 অক্টোবৰ। গতিকে এই 12 অক্টোবৰত তেওঁলোকে এটা তীব্ৰতৰ গণতান্ত্ৰিক অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে, যিহেতু পুৰণা পেঞ্চন নীতি আগৰ নিচিনা বাহাল ৰাখিব লাগে, নতুন পেঞ্চন নীতিটো বাতিল কৰিব লাগে। কাৰণ নতুন পেঞ্চন নীতি অহাৰ লগে লগে বহুতৰ এটা সমস্যা হৈছে আৰু তেওঁলোকৰ চাকৰিৰ ক্ষেত্ৰত এটা বাধা আৰু হেঙাৰ দেখা দিছে। এই হেঙাৰ আৰু বাধাটো যাতে ভাৰত চৰকাৰে বাতিল কৰে, তেওঁলোকৰ ভৱিষ্যতৰ এটা স্বীকৃতি দি দিয়ে, নিৰাপত্তা এটা পাব পাৰে, তাৰ কাৰণে আগৰ পুৰণা নীতি বাহাল ৰাখিব লাগে বুলি এটা আজি অৰ্থাৎ 12 অক্টোবৰ তাৰিখে বৃহৎ অনশন আৰু আন্দোলন কাৰ্যসূচী আছে। আপোনালোকে স্ক্ৰীনত দেখা পাইছে, নতুন পেঞ্চন নীতি বাতিলৰ দাবীত কাইলৈ ৰেল কৰ্মীৰ দেশজোৰা অনশন। এতিয়ালৈ আপোনালোকে বাতৰিটো দেখা পাইছে স্ক্ৰীনত। নতুন পেঞ্চন নীতি বাতিল আৰু অন্যান্য কেতবোৰ বাতিল সমৰ্থন AIRF আহ্বান। 12 অক্টোবৰত সমগ্ৰ দেশতেই ৰেল কৰ্মীসকলে অনশন কাৰ্যসূচী ৰূপায়ণ কৰিব। উত্তৰ পূব সীমান্ত ৰেলৰ সকলো ঠাইতে অনশন কাৰ্যসূচী সফল কৰি তোলাৰ বাবে NF ৰেলৱে মজদুৰ ইউনিয়নৰ সদস্যসকলে ইতিমধ্যে বিভিন্ন ঠাইত পোষ্টাৰ, তাৰপিছত তেওঁলোকৰ যি সভা আছে এই অনুষ্ঠিত কৰি তেওঁলোকৰ অনুষ্ঠান বৈঠক কৰি তেওঁলোকে এই কাৰ্যত এটা জনমত গঠন কৰি তুলিছে। বেনাৰ পোষ্টাৰ এইবিলাক আদি কৰি তেওঁলোকৰ জনমত গঠন কৰি তুলিছে। ৰেলৱে মজদুৰ ইউনিয়নৰ সভাপতি আৰু লগতে সম্পাদক তেওঁলোকে প্ৰেছ কৰি কয় যে নতুন পেঞ্চন নীতিৰ কৰ্মচাৰীৰ বাবে এক ভয়াৱহ সমস্যা হৈ পৰিছে। ইয়াৰ ফলত তেওঁলোকৰ সামাজিক নিৰাপত্তা নোহোৱা হৈ পৰিব। সুদীৰ্ঘকাল চাকৰি কৰাৰ পাছত তেওঁলোকে যেতিয়া পেঞ্চন পাব, এই পেঞ্চনটো তেওঁলোকৰ একমাত্ৰ জীৱনৰ শেষ ভৰসা। কিন্তু 2004 বৰ্ষৰ 1 জানুৱাৰীৰ পাছত যিসমূহ নিযুক্তি হিচাপে কৰ্মৰত হিচাপে তেওঁলোকে নিযুক্তি পাইছে, তেওঁলোকৰ কাৰণে পেঞ্চন নীতিটো চৰকাৰে বাতিল কৰিছে, যাৰ কাৰণে তেওঁলোকৰ জীৱনলৈ এক নামি আহিছে কাল ধুমুহা। এই ধুমুহা ভাৰত চৰকাৰে আঁতৰ কৰিব লাগে বুলি তেওঁলোকে এই কাৰ্যসূচী গ্ৰহণ কৰিছে। তেওঁলোকে আকৌ পুনৰ এই পুৰণা পেঞ্চন নীতিটো বাহাল ৰাখিব বুলি তেওঁলোকৰ এটা দীৰ্ঘদিনীয়া দাবী, যাৰ কাৰণে তেওঁলোকে 12 অক্টোবৰত সমগ্ৰ ভাৰতৰ লগতে অসমতো যিমান ৰেল কৰ্তৃপক্ষৰ আছে অনুষ্ঠান আছে তাতে তেওঁলোকৰ এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব আৰু অনশনত বহিব তেওঁলোকে। গতিকে এইটো এটা ভাল আৰু সকলো কৰ্মচাৰীৰ কাৰণে এইটো এটা ভাল খবৰ। আৰু এনেকুৱা পৰৱৰ্তী আপডেট ষ্টেপ কি হয় আপোনালোকক সময়মতে জনাই থকা হ'ব। আপোনালোকে আমাৰ লগত জড়িত থাকিবৰ কাৰণে চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।